হেল্ল' নমস্কাৰ সবকে, যিহেতু আপোনালোকে গম পায় মই ফটো শ্বুট আৰু ভিডিঅ'গ্ৰাফী কৰি খুব বেছি ভাল পাওঁ। সেইকাৰণে আজি গৈ আছোঁ ডিব্ৰুগড়ৰ হোমষ্টে হোটেল, তাত দাদা এজনৰ এনিভাৰ্চাৰী আছে, তাত মাতিছে আমাক ফটো শ্বুট কৰিবলৈ। তাত হোটেলৰ কি প্ৰাইচ, কেনেকুৱা কি, গোটেই বস্তুখিনি দেখাবলৈ চেষ্টা কৰিছোঁ। আপোনালোকে ভিডিঅ'টো পূৰা চাই থাকক ভালকৈ মজাকৈ। মই কৈছোঁ বৰ ধুনীয়া জেগা এটা গৈ আছোঁ ডিব্ৰুগড়ৰ হোমষ্টে, জেগাটোৰ নাম হোমষ্টে হোটেল হয়। আমি ফটো শ্বুটৰ কাৰণে গৈ আছোঁ আচলতে। ইউনিভাৰ্চিটি হয় আমি যোন মানে শ্বৰ্টকাট গৈছোঁ, মানে ভিতৰৰ মাজেদি গৈছোঁ, বাণীপুৰ হৈ গৈছোঁ। সেইটো ছাইডত ট্ৰেইন দেখিছে, বাণীপুৰ ষ্টেচন হৈ যাম। মানে হাইৱেদি নগ'লে হয়তো ভিতৰেদি এটা ৰাস্তা আছে, এম চি যাবই লাগিব, যিহেতু এম চিৰ ওচৰতে আছে। সেইকাৰণে আমি মাজেদি এইফালে গৈছোঁ, ৰাস্তাটো দেখাই আছোঁ অলপ অলপকৈ আপোনালোকে চব। এইডোখৰ এতিয়া তিনিআলি ৰেল ক্ৰছিং, এইফালে ৰাইট চাইড হ'ব। অ'হো, ট্ৰেইন পেলাইলে, ট্ৰেইন ৰাস্তা পলে, বৈ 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 হৰ্ণ মাৰি হৰ্ণ মাৰি, ট্ৰেইনৰ ৰাস্তা। এইটো ট্ৰেইন পৰিব লৈছিলে, তেনেকৈ নাহি আছে, ধামা ধুম পাৰ হৈ গৈছোঁ আমি। বাণীপুৰ ষ্টেচনৰ এইফালে আছে নেশ্যনেল হাইৱে, এইফালে তিনিচুকীয়া যাব পাৰি, এইফালে ডিব্ৰুগড়লৈ আছে। আগতো অলপ অলপ দেখাবলৈ চেষ্টা কৰিম আপোনালোকে চব। এইফালে হাইৱে যায়, এইফালে শ্বৰ্টকাট কনভাৰ্টৰ ফালে ওলায়। বহুতে ৰাস্তালৈকে এই ৰাস্তাটো দেখা নাই, এইটো ৰাস্তাটো কমেই আহে মানুহ। সেই আগত এটা গুফা এটা পৰা আছে, তলেদি যাব পাৰি, ওপৰেদি ট্ৰেইন যায়। মই দেখাই আছোঁ, আপোনালোকে চাই থাকক ভিডিঅ'টো। এইটোৱে সেই ৰাস্তাটো, তলেদি গাড়ী বাইক যায়, পানী বৰষুণ, এইকেইদিন বৰষুণ খুব দি আছে কাৰণে পানী জমা হৈ গৈছে, পুৰা পানী হৈ আছে। এইফালে যাব পাৰি, তাত ইমান নাই। এইটো হয় ওপৰেদি ট্ৰেইন যায়, তলেদি মানুহ গাড়ী চাড়ী আহে। এইটো এইফালে হয়। এতিয়া আমি কনভাৰ্ট ওলাম, কনভাৰ্ট তাৰপৰা কনভাৰ্টৰ পৰা ইফালে লেফ্ট চাইড। কনভাৰ্ট আহি পাইছোঁ আমি, কনভাৰ্ট এইফালে পৰা এইটো ৰাস্তাটো তিনিচুকীয়া ফালৰ পৰা আহে। ইয়াত বহুত ডাঙৰ ব্ৰিজ বনি আছে, এইটো ব্ৰিজ বনি আছে, আৰু কেইটামান পাছত পাবই, আপোনাৰ কাম চলি আছে। তাৰপিছত ইয়াত নামি ইয়াৰ ওপৰেদি হৈ আপোনালোকে চকিডিং যাবলৈ পাৰিব। চকিডিং আচলতে এ এম চি যাবলৈ মানুহখিনি বহুত সুবিধা হয়, এনেকৈ ব্ৰিজটো ইয়াত বহুত জাম হয় নহ'লে বেলেগ দিনা। কনভাৰ্টত ৰখিছিলোঁ ভাল পাণ খাবলৈ, কাঠামৰ নাই বোলে পাণ। সেইটো ব্ৰিজখন চক, ব্ৰিজখন হৈ আছে, এইফালে যায় তিনিচুকীয়া, এইফালে ডিব্ৰুগড় যাব পাৰিব, এ এম চিলৈ যায় এইফালে। চব ডিব্ৰুগড় ধুনীয়া, আচলতে আছে কিছুমান সৰু সৰু জেগা, ধুনীয়া ধুনীয়া জেগা, সেউজীয়া সেউজীয়া, আমি মন নকৰোঁ। সেইটো কিমান ধুনীয়া লাগিছে, পুৰা সেউজীয়া। অঁ যা যা, বাইকৰ পৰা নামি দিলোঁ, কথা এটা আছে, কেমেৰা এখনত আমি নামি দিছোঁ, মই খোজকাঢ়ি গৈ আছোঁ, খোজকাঢ়ি গৈছোঁ, তাৰ কথা এটা আছে মানে, তাক পঠিয়াই দিছোঁ। যদি মোৰ ভিডিঅ'টো তিনিচুকীয়াৰ পৰা কোনোবা চাই আছে, যদি তিনিচুকীয়াৰ পৰা যদি আহে, এ এম চিলৈ যদি যাবলগীয়া হয়, এ এম চি এইটো আগত সেই সেইফালে আগলৈ নগ'লেই হ'ব, ৰাইট চাইডে গলি এটা আছে, এইটো একদম শ্বৰ্ট এ এম চিলৈ যাবলৈ।
এবলে নালিয়া বুলে এরা পাব না লাগে খালি হুমাই দিলে হল মানে এই এমার্জেন্সি যে যাব দিয়ে খালি তখন দুনিয়া দেখতে আসতে কি জানি কেন মর গয়ে আছে খোজকাড়ি ভাইটি আগত আছে বাইক লৈ খোজকাড়ি খোজকাড়ি আগলৈকে যাম রাস্তা দেখি জানে কি ধুনিয়া এম সিলে যোৱা রাস্তা একদম শর্টকাট রাস্তা এটি আমি ইয়ার বেশি দূর নহয় আমি যত গৈ আছো বলে কৈছো ইয়ার খুব ধুনিয়া জায়গা জায়গাটো মূল দেখাম চাই থাকব ফুটি আর তার লাগে গৈ আছো কৈছিল ইয়াত আমি ফটোশ্বুট কৰিবলৈ আহিছোঁ ফটোশ্বুট কৰিব আহোঁ দেখিছোঁ বহুত ভিতৰত বহুত বেছি ধুনীয়া আমাৰ দাদা আছে দাদাৰ নাম কৈছিল দাদা মানে হোটেলটো কেইটা ইয়াত ৰুম আছে কেইটা কিমানটা অলপ কৰিব আমাৰ ইয়াত ৰুম আছে টোটেল সাতটা তো আপোনাৰ সব আমাৰ কালাৰটো ওপৰত আছে কালাৰ বেছ হোৱাইট আছে গ্ৰীণ আছে ব্লেক এণ্ড হোৱাইট আছে য়েল্ল' আছে মানে বেলেগ বেলেগ কালাৰৰ বেলেগ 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 কালাৰ হয় বেলেগ বেলেগ আছে আৰু আমাৰ সবতকৈ বেছ সুন্দৰ হৈছে এতিয়া আমাৰ গল্ডেন কালাৰ ৰুম এটা আছে গল্ডেন কালাৰ ৰুমটো 8000 ৰুমটো দেখাবলৈ চেষ্টা কৰিম দেখাব পাৰিম নাই চাবলৈ পাৰিম মানে গেষ্ট আছে অঁ আচ্ছা আচ্ছা গেষ্ট আছে দেখাবলৈ এনেই খালী ৰুম এটা হ'লেও খালী ৰুম নাই নাই এতিয়া যে এইটো আমি যত ফটোশ্বুট কৰিছিলোঁ সেইটো হোৱাইট ৰুম এইটো হোৱাইট ৰুম সেইটোৰ প্ৰাইচ হৈছে আপোনাৰ 4000 এইটো ৰুমটো দেখাবলৈ পাৰিম আমি যিহেতু তাতে ফটোশ্বুট কৰিবলৈ আহিছোঁ ঠিক আছে বহুত ধুনীয়া লাগে দেখিবলৈ আপুনি নিজে মানে আমাৰ সব এইবোৰ নিজৰ আমাৰ কোনো আৰ্কিটেক্ট নাই দেখো করি জিসে মিলে হ্যাঁ নসিব সে আয়েগা পল ইয়ে ফির কহাঁ मैं तो तेरे नाल ही रहना जी हर गम संग तेरे सेना जी जो जग से कहा ना जाए वो मुझको बस तुझसे कहना जी वो नज्म नज्म सा मेरे होठों पे ठहर जा मैं ख्वाब ख्वाब सा तेरी आंखों में जादू रे मोहब्बत लुटाऊंगा मैं छेड़ के मन का साज साज फिर इंतजार था इन खुशियों के लिए कब से बेकरार था हीरेनी मेरी है हीरेनी मेरी है तुझको ही मैं चाहूं दोनों ने रोना दोनों ने हंसना सबनों ने दसना খালি আছে আমি অলপ দেখাবলৈ চেষ্টা কৰিছোঁ যোন ব্লেক ৰুম ব্লেক মানে সবফালে ব্লেক ন ঠিক আছে মানে এইটো মোৰ ফেভৰেট চিম্বল ব্লেক ৰুমত আছোঁ আমি এইটো হ'ল ব্লেক ৰুম এইটো মোৰ ফেভৰেট চিম্বল
هوم ستي এটা আমি সাবলে পালো যে এর হেৰি নাই আজি গেষ্ট ইয়াত নাই বাকি বৰ্ড আছে আমি দেখাম যে বহুত বেছি ধুনীয়া হৈ গৈছে ডিব্ৰুগড় থকা বহুত বহুত মানুহ না জানে এনেকুৱা আছে বুলি ঠিক আছে থ্যাংক ইউ দেখাম এইটো প্ৰথমে দেখিছে কিতাপৰ এক লাইব্ৰেৰী টাইপৰ কিন্তু ইয়াৰ ভিতৰত আছে ৰুম এইটো কি ৰুম না গিন ৰুম ইয়াৰ গেষ্ট ওলাই যোৱাৰ কাৰণে আমি অলপ চান্স পাইছোঁ সাবলে ৰুমটো সব গ্ৰীণ ৰুম লাগে গ্ৰীণ ৰুম গ্ৰীণ ৰুমৰ বেলকনি মই কৈছিলোঁ যে এইডোখৰ জেগাই কৈছিলোঁ আপুনি ভিডিঅ' এটা ৰিলছ এটা পাইছিলোঁ কৈছিলোঁ যে এইডোখৰ এতিয়া আৰু কেইমাহ পাছত বাগানৰ গোটেই পাতবোৰ ফুলিব তেতিয়া এতিয়া আৰু বেছি বেলেগ ধুনীয়া লাগিব দেখিবলৈ ঠিক আছে দাদা বহুত বহুত ধন্যবাদ দেখাই দিয়াৰ কাৰণে গ্ৰীণ ৰুম মানে সবফালে গ্ৰীণ ৰুম এইফালে চাগে বাথৰুম আছে চাগে ন আচ্ছা আচ্ছা আমি এতিয়া ফটো শ্বুট কৰি আছোঁ ভিতৰতে আমাৰ এই মৰাণৰ পৰা দাদা আহিছে দাদা অলপ উঠি কিনে কিবা কৈ দিয়ক দাদা আৰু বৌ আছে লগত ফটো শ্বুট কৰিবলৈ আহিছে হোম ষ্টেত কেনেকুৱা লাগিছে কিন্তু লগত ফটো শ্বুট কৰাই ভাল এক্সপিৰিয়েঞ্চ হৈছে প্ৰথমবাৰ দিয়ক থেংক ইউ থেংক ইউ বৌ আছে হেল্ল' নমস্তে আজ মেৰি শাদী কি এনিভাৰ্চাৰী হে ভাইয়া হেপী এনিভাৰ্চাৰী দাদা আপকো ভি উইছ কৰ ৰহে হেপী এনিভাৰ্চাৰী থেংক ইউ থেংক ইউ ভিতৰত আছে আমি হোৱাইট ৰুম হোম ষ্টে এইটো হোৱাইট ৰুম বুলি কয় বেলেগ বেলেগ কালাৰ আৰু বেলেগ বেলেগ ৰুম আছে দুটা ৰুম দেখালোঁ আপোনালোকক বাকী এইকেইটাই এটা ৰুম হোৱাইট ৰুম ভিডিঅ'টো যদি সঁচাকৈয়ে ভাল লাগিছে আপোনালোকে লাইক ছাবস্ক্ৰাইব যদি ভাল লাগে কাৰোবাক শ্বেয়াৰ কৰি দিব আহে যদি আপোনালোকে যদি জানিবলৈ বিচাৰে মোক ক'লে হ'ল মই নাম্বাৰ এটা লৈ আহিছোঁ আপোনালোকৰ সুবিধাৰ কাৰণে শ্বেয়াৰ কৰিম